নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, মই ৰকমণিৰ আপোনালোকৰ কাৰণে আকৌ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভালে আছে আৰু এনেকুৱা এনেকুৱা এটা ভিডিঅ' লৈ আহিছোঁ যিটো মানে আপোনালোকে চাই ভাল পাব আৰু যিসকলে ড্ৰয়িং কৰে তেওঁলোকে চাই আৰু বেছি ভাল পাব আৰু যিসকলে ড্ৰয়িং নকৰে তেওঁলোকে চাই ভাল পাব। সেয়েহে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিসকলে মোক জানে তেওঁলোকে মোৰ আগৰ ভিডিঅ'ত গম পাইছে মই আৰ্ট স্কুল এখনত অকণমান কাম চাম কৰোঁ আৰু অকণমান সৰু সৰু বাচ্ছাবিলাকক শিকাওঁ। আৰু সেই আৰ্ট স্কুলতে এজন মানুহ আহিল হঠাৎকৈ আৰু আহি পিনে আমাক দেখাব ধৰিলে কাৰনামা। তেওঁ এটা মানে আমাৰ ষ্টুডেণ্টৰ বক্স এটাকে লৈ পিনে ইমান ধুনীয়া কৰি দিলে, একেবাৰে কাম নোহোৱা বক্স এটাৰ কিবা বেলেগ ধৰণৰ আছিল আৰু কালাৰ কৰি ইমান ধুনীয়া কৰি পেলালে যে মই কৈছোঁ মোৰো মোবাইল কাভাৰটো কৰি দিয়ক, মোৰ মোবাইল কাভাৰটো একদম চিম্পল। তো তেখেতে ক'লে কি কালাৰ লাগে, মই কৈছোঁ একদম চিম্পল হ'লেও মোৰ ভাল লাগিব বাৰু। আৰু তেখেতে ক'লে ব্লেক এণ্ড হোৱাইট কৰি দিওঁ, মই কৈছোঁ ঠিক আছে ব্লেক এণ্ড হোৱাইট কৰি দিয়ক। আৰু তেখেতে কালাৰেদি এনেকুৱা ধুনীয়াকৈ কৰিছোঁ, মানে এইটো মই আপোনাৰ অনলাইনত দেখিছোঁ কেনেকৈ কৰে হা, তো ময়ো ট্ৰাই কৰিছিলোঁ মোৰ কালাৰ দি কিন্তু নহয়। কিন্তু এইটো এটা কিবা বেলেগ ধৰণৰ কালাৰ, এইটো কালাৰ দি কৰোঁতে একদম কি ধুনীয়াকৈ হৈ গৈছে আৰু এতিয়ালৈকে মোৰ মোবাইলত মানে এই কাভাৰটোৱে আছে। আৰু ইয়াৰে ওপৰত বাৰ্ণিচ মাৰিলে আৰু বেছি কালাৰটো লং লাষ্টিং হয়, ভাল হৈ থাকে আৰু ইমান ধুনীয়া হৈছে ন দেখিবলৈ। মই ভবা নাছিলোঁ মানে এনেকৈ কালাৰ দি ইমান ধুনীয়া হ'ব পাৰে, মানে অনলাইন চোৱাটো বেলেগ আৰু ৰিয়েলিটিটো চোৱা বেলেগ। আৰু এই কালাৰ দি যে হয় মই তেতিয়াহে গম পালোঁ। আৰু কালাৰটোৰ নাম ছামথিং মই আপোনালোকক হা ডি আই ৱাই কালাৰ বুলি কয়, এইটো কেমেলৰে হয়। মই আপোনালোকক কালাৰবোৰ দেখাই আছোঁ বাৰু। তেখেতে মোৰ কভাৰটো একদম বেলেগ ৰূপ দি দিলে, মানে ব্লেক এণ্ড হোৱাইটৰ একদম মানে জেব্ৰা কাট দি দিলে। মই ভবাই নাছিলোঁ ইমান ধুনীয়া হ'ব বুলি। আৰু মই একদম কাষত চাব গৈছোঁ আৰু মানে কেনেকৈ কৰি আছে, মোৰ মানে খুব বেছি ভাল লাগি গ'ল মানে। আৰু আপোনালোকেও এনেকৈ ট্ৰাই কৰিব পাৰে, অকল মোৰ মোবাইল কাভাৰটোৱে নহয় বক্স ঠিক কৰিছে আৰু কিছুমানে বটল কৰিছে, মানে যিবিলাক পুৰণা বস্তু আপোনালোকে পেলাই দিব নোৱাৰে এনেকৈ কালাৰ কৰি আপোনালোকে ৰিইউজ কৰিব পাৰে। আৰু ভাল লগা বস্তুটো সদায় মানে আপোনালোকৰ নিজৰ কাষত ৰাখিব পাৰে। যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিবা। আজিৰ কাৰণে বাই বাই।